মই কৈছো বাক স্বাধীনতা সকলোৰে আছে, গতিকে বাক স্বাধীনতা সকলোৰে আছে, সেয়েহে সকলোৱে কথা ক'ব পাৰে, মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে, প্ৰতিভা বিকাশ কৰিব পাৰে আৰু সকলোৱে সকলো লগত মিলিব পৰাকৈ যিকোনো কথা ক'ব পাৰে বা ভুলবিলাক আঙুলিয়াই দিব পাৰে, সকলোৱে সকলোক আঁকোৱালি ল'ব পাৰে আৰু যেতিয়া ভুলটো দেখা যায় সেইটো আঙুলিয়াই দিলে ভুলটো নহ'বৰ বাবে সতৰ্ক হ'ব পাৰে। গতিকে সকলোৱে সকলো প্ৰতি মৰমীয়াল আৰু শ্ৰদ্ধাশীল হ'ব লাগে। যিদৰে মই আপোনাক ভাল ব্যৱহাৰ কৰিছোঁ তাৰ পৰা মই কি বিচাৰোঁ, ময়ো ভাল ব্যৱহাৰ বিচাৰোঁ। বিনিময় তোমাক ভাল ব্যৱহাৰ কৰিছোঁ তাৰ বিনিময়ত তুমিও ভাল ব্যৱহাৰ কৰা, তাৰ বিপৰীতে যদি তুমি বেয়া ব্যৱহাৰ কৰা তুমি তোমাৰ প্ৰতি ইমেজটো বেয়া হ'ব, মানে মনোভাৱটো বেয়া হ'ব বা থিংকিংটো বেয়া হ'ব যে মই ভাল ব্যৱহাৰ কৰিছোঁ তাৰ বিনিময়ত তেওঁ মোক এনেকৈ মানে কঠোৰ ব্যৱহাৰ কৰিছে, এইটোতো কাৰোৱে কাম্য নহয়। এতিয়া চাওক সমাজত কিবিলাক চলি আছে, হিংসা, পৰচৰ্চা, পৰনিন্দা এইবিলাক বেছি চলি আছে আৰু কোনোবাই যদি একো কাম কৰা নাই তেওঁলোকৰ বেয়াটো চিন্তা কৰি আছে, যদি কোনোবাই নিজৰ কামত ব্যস্ত আছে তেওঁ কাৰো বদনাবলৈ ভক্ষেপ নকৰে। আৰু মই এজ এ সাংবাদিক হিচাপে মই পেজ এটা চলাই আছোঁ, নিউজ পেজ এটা চলাই আছোঁ, সেইটো এনেকুৱা নহয় যে সদায় নিউজ দিবই লাগিব বা কোনোবাই ক'ব যে এইটো নিউজ দিব লাগে, নিউজেই নাই দিয়া, কিয় দিয়া নাই, এনেকৈ যাতে কুৱেশ্যন কৰিব নোৱাৰে, কোনো প্ৰশ্ন কৰিব নোৱাৰে, তাৰ বাবে মই নিজে নিজৰ পেজটো চলাই মই নিজকে ব্যস্ত ৰাখিছোঁ ভাল কামৰ যোগেদি। বেয়া কাম কৰিবলৈতো পৃথিৱীত বহুত আছে কাম, সেই বেয়া কাম নকৰি ভাল কামৰ দ্বাৰা মই ব্যস্ত থাকিব বিচাৰোঁ। যিটো কথা ক'ব অধিকাৰ আছে, বাক স্বাধীনতা আছে সকলোৱে, সেইকাৰণে ক'ব পাৰে আৰু কোনোবাই বেয়া দেখিলে ক'ব পাৰে যে তুমি এইটো বেয়া কৰিছা, ভাল কৰা, সেইটো সতৰ্কবাণী, ভাল জাননী, সেইটোক আমি আঁকোৱালি ল'ব লাগিব। যিহেতু বেয়া কৰিলে বেয়াটো আঙুলিয়াই দিব লাগে আৰু যদি মই সঁচা কথা কওঁতেও যদি বেয়া পায় তেতিয়া কয় তোমাৰ বিপদ হ'ব, এইটো নক'বা, সঁচা বেছি কোৱাও বেয়া, যেনেকৈ মিঠা বেছি খোৱা বেয়া, তিতাও বেছি খোৱা বেয়া, তেনেকুৱা কথা বুলি মোক এডভাইচ কৰিছে দুই এজনে। কিন্তু মই সঁচাটো কৈ বহুতেই ভাল পাওঁ, কিয় মিছাটো এদিনটো সঁচাটো ধৰা পৰিবই, মিছাকৈ কি লাভ হ'ব, যদি সঁচাটো এদিন নহয় এদিন প্ৰকাশ হয়েই, মিছাকৈতো লাভ নাই। সেয়েহে বাক স্বাধীনতা থকাৰ বাবে সকলোৱে সকলোকে আঙুলিয়াই দিব পাৰে যে এইটো ভুল কৰিছা তুমি, এইটো নকৰিবা, তোমাৰ বিপদ আহিব। কিন্তু বিপদ আহিব বুলি কোনোবাই জানো কাম নকৰাকৈ থাকে, বিপদ আহিব বুলি কোনোবাই জানো একো নোকোৱাকৈ থাকে, সঁচাটো নোকোৱাকৈ থাকিব পাৰিব? এতিয়া যি চলি আছে পৃথিৱীত, যিবিলাক চলি আছে, হিংসা হিংসি, মাৰা কাটা আৰু বহুত কিবাকিবি চলি আছে, তাৰ মাজেদি আমি নিজক মিলাই নিজক ৰক্ষা কৰি চলি যাব লাগিব। এতিয়া মই লোকক উপদেশ দিবলৈ যোৱা নাই, মই নিজেই নিজকে কোৱাৰ দৰেহে হৈছে কথাখিনি, ঠিক আছে? আচলতে এইখিনি কথা মই নিজকে নিজেই কোৱাৰ দৰেহে হৈছে, আপোনালোকে শুনে নুশুনে, ভাল পায় বেয়া পায় এইটো আপোনালোকৰ ওপৰত দিছোঁ। কিন্তু মই এইখিনি ক'বলৈ কিয় লৈছোঁ, সময়খিনি যাতে সদ্ব্যৱহাৰ হয়, সময়খিনিক ভালকৈ ইউটিলাইজ কৰিব লাগে, যিখিনি সময় পোৱা যায় সেই সময়খিনি অপব্যৱহাৰ কৰিব নালাগে, যাতে ভাল কথা চিন্তা কৰি, সহজ কথা চিন্তা কৰি, সতত থাকি দুটা ভাল জ্ঞান লাভ কৰি জীয়াই থাকিব পৰা যায়। আৰু ভাল ভাল টপিকবিলাক পঢ়িব লাগে, ভাল ভাল কিতাপবিলাক পঢ়িব লাগে, ভাল ভাল গল্প উপন্যাস পঢ়িব লাগে। মই যিমান পাৰোঁ পঢ়োঁ, কিন্তু মই নিজৰে ঢাক ঢোল নিজে বজালে বেয়া শুনি, গতিকে মই নিজৰ কথা নিজে কেতিয়াও নাগাওঁ, কিন্তু মই ভালটো আহৰণ কৰিবলৈ চেষ্টা কৰোঁ, কাৰণ ভাল হৈ জীয়াই থাকিব বিচাৰোঁ। বেয়া হৈ জীয়াই থাকিবলৈ হ'লে বেয়া কাম বহুত আছে পৃথিৱীত, কৰিব পাৰি, বেয়া হৈ ফেমাছ হ'ব পাৰি, বেয়া হৈও মানুহে ফেমাছ হৈ আহিছে বা হৈছে, কিন্তু সেই বেয়া কাম নকৰি ফেমাছ নহৈ ভাল কাম কৰি ফেমাছ হ'বলৈ চেষ্টা কৰি আহিছোঁ। চৰি, কাহ আহিছে, বহুত ঠাণ্ডা পৰিছে, যিহেতু কালিৰ পৰা বহুতেই ঠাণ্ডা পৰিছে, যিয়ে নেকি বান্দৰ টুপি এতিয়াও মই পিন্ধি আছোঁ, মানে ইমানেই ঠাণ্ডা পাইছোঁ, মোজা জোতা নিপিন্ধিলেই নহয়, মানে ইমানেই ঠাণ্ডা। আপোনালোকে কেনেকুৱা পাইছে ঠাণ্ডাটো, কালি আজিয়ে বেছি ঠাণ্ডা পৰিছে নহয়, 10-11, কালি 10 জানুৱাৰী, আজি 11 জানুৱাৰী, বহুত বেছি ঠাণ্ডা পৰিছে, যিহেতু পুহৰ পৰা মাঘলৈ গৈ আছে, পুহ মাহটো হাবিৰ বাঘো বোলে পুহ মাহত কঁপে, গতিকে আমি মানুহ নকঁপিম কিয়, বাঘ নকঁপিম কিয়, হাবিত থকা বাঘে যেতিয়া কঁপে ঠাণ্ডাত, আমি মানুহ ঘৰত থকা মানুহ, লেপ তোচক কম্বল এইবিলাক লৈ থকা মানুহে, ব্লেংকেট লৈ থকা মানুহে কিয় নকঁপিম? গতিকে
ঠাণ্ডা তো বহুতেই পৰিছে, সেইকাৰণে এক্সাৰচাইজ কৰিব লাগে। মই কৰিছোঁ ৰাতিপুৱা বহুত এক্সাৰচাইজ কৰিলোঁ, নিজৰ গাটো মানে সতেজ কৰিলোঁ, মানে গৰম লগালোঁ, নহ'বা কাম কৰিব এলাহ লাগে। আৰু চাওক, মই কিছুমান কথা কৈ ভাল পাওঁ, কিছুমান কথা কৈ ভাল পাওঁ, কিছুমান টপিক ভাল পাওঁ, যিবিলাক নেকি আনে ভাল নাপাবও পাৰে, ন' ডাউট। কিন্তু মানে কথা পাতি ভাল লাগে, কথা কৈ ভাল লাগে, শুনিও ভাল পাওঁ মই। কোনোবাই যদি কথা কয় মই মনোযোগে শুনো, কাৰণ মই ক'লেও যাতে মনোযোগে শুনে, সেই আশা, মানুহ আশাত জীয়াই থাকে, নহয় জানো? আশাবাদী মানুহে আশালৈ জীয়াই থাকে। গতিকে চাওক, ভুল ভ্ৰান্তি মানুহেই কৰে, ভুলেহে শিকায় ভুলটো নকৰিবলৈ। গতিকে আমি মনুষ্য জন্ম লৈছোঁ, ভুলে শুদ্ধই জীয়াই থাকিব লাগিব। বহুত বহুত ধন্যবাদ, বাই বাই।